আজি জেনারেল নলেজের পড়া কেইটামান এমসিকিউ কোয়েশ্চেন লৈ আইছো। তো ভিডিওটা আরম্ভ করো। প্রথমটো কোয়েশ্চেন হল, হু উইন্স দ্য 2019 সাহিত্য একাডেমি অ্যাওয়ার্ড ইন আসামিস ল্যাঙ্গুয়েজ? অসমীয়া ভাষা 2019 চনৰ সাহিত্য একাডেমি বঁটা কোনে লাভ করে? অপশন কেইটাৰ মাজত শুদ্ধ উত্তরটো হব অপশন ডি, জয়শ্রী গোস্বামী মহন্ত। আর এইটো উপন্যাসটো আছিল চাণক্য। চাণক্য উপন্যাসৰ বাবে 2019 চনত জয়শ্রী গোস্বামী মহন্তক সাহিত্য একাডেমি বঁটাটো দিয়া হৈছিল। নেক্সট কুৱেশ্যন, হুই ইজ ইলেক্টেড এজ দ্য নিউ প্রেসিডেন্ট অফ আসাম সাহিত্য সভা ইন দ্য ইয়ার 2020? 2020 চনত অসম সাহিত্য সভাৰ নতুন সভাপতি হিচাপে কোন নির্বাচিত হয়? অপশন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন এ, ফলোদৰ শইকীয়া। নেক্সট কুৱেশ্যনটো হ'ল, হু ইজ ইলেক্টেড এজ দ্য নিউ প্ৰেচিডেণ্ট অফ অসম সাহিত্য সভা ইন দ্য ইয়াৰ 2022? 2022 চনৰ অসম সাহিত্য সভাৰ নতুন সভাপতি হিচাপে কোনে নিৰ্বাচিত হ'ল? এইটো অপশ্যনটো শুদ্ধটো হ'ব অপশ্যন এ, সূৰ্যকান্ত হাজৰিকা। নেক্সট কুৱেশ্যন, হু ওয়াজ অ্যাপয়েন্টেড এজ দ্য ফার্স্ট লোকায়ুক্ত অফ আসাম? অসমৰ প্ৰথম লোকায়ুক্ত হিচাপে কাক নিযুক্তি দিয়া হৈছিল? অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন বি, জাষ্টিচ টি চি দাস লোকায়ুক্ত হিচাপে নিযুক্তি দিয়া হৈছিল পোনপ্ৰথমে। নেক্সট কুৱেশ্যন, টোটাল নাম্বাৰ অফ মেডেলছ ওন বাই আসাম ইন দ্য খেলো ইণ্ডিয়া ইউথ গেমছ 2020 গুৱাহাটীত? খেলো ইণ্ডিয়া ইউথ গেম 2020 গুৱাহাটীত যিটো হৈছিল, অসমে লাভ কৰা মুঠ পদকৰ সংখ্যা কিমান? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব 76টা পদক লাভ কৰিছিল 2020 চনত, যিটো গুৱাহাটীত যিটো খেলটো অনুষ্ঠিত হৈছিল, খেলো ইণ্ডিয়া ইউথ গেমছটো। নেক্সট কুৱেশ্যন, হাউ মেনি গোল্ড মেডেল ওন বাই আসাম চুইমাৰ শিৱাংগী শৰ্মা ইন দ্য খেলো ইণ্ডিয়া ইউথ গেমছ 2020 গুৱাহাটী? খেলো ইণ্ডিয়া যুৱ গেমছ 2020 গুৱাহাটীত অসম সাঁতোৰবিদ শিৱাংগী শৰ্মাই কিমানটা স্বৰ্ণ পদক লাভ কৰে? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন চি, 5টা স্বৰ্ণ পদক লাভ কৰিছিল। নেক্সট কুৱেশ্যন, হুইচ এক্টিভিষ্ট ফ্ৰম আসাম হেজ বিন দ্য স্বামী বিবেকানন্দ কৰ্মযোগী এৱাৰ্ড ইন দ্য ইয়াৰ 2020? অসমৰ কোনজন কৰ্মীয়ে 2020 বৰ্ষত স্বামী বিবেকানন্দ কৰ্মযোগী বঁটা লাভ কৰিছে? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন এ, যাদৱ পায়ঙে লাভ কৰিছিল। নেক্সট কুৱেশ্যন, দ্য নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন ইজ লোকেটেড ইন হুইচ চিটি? নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন কোনখন চহৰত অৱস্থিত? অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন বি, যোৰহাটত অৱস্থিত নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন। নেক্সট কুৱেশ্যন, শিৱসাগৰ ৱাজ দ্য কেপিটেল অফ আহোম কিংডম ফ্ৰম 1699 টু ডেচ 1699 চনৰ পৰা কিমান চনলৈকে শিৱসাগৰ আহোম ৰাজ্যৰ ৰাজধানী আছিল? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন ডি, 1788 চনলৈকে শিৱসাগৰ আহোমৰ ৰাজধানী আছিল। নেক্সট কুৱেশ্যন, আসাম ষ্টেট জু এণ্ড বটানিকেল গাৰ্ডেন ৱাজ ইষ্টাব্লিছড ইন? অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান প্ৰতিষ্ঠা হৈছিল কেতিয়া? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন বি, 1957 চনত চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান প্ৰতিষ্ঠা হৈছিল অসমত। নেক্সট কুৱেশ্যন, টাইপছ অফ বেম্বো স্পিচিছ ফাউণ্ড ইন আসামিজ? অসমত পোৱা বাঁহ প্ৰজাতিৰ প্ৰকাৰসমূহ হ'ল, মানে কিমানটা প্ৰকাৰৰ প্ৰজাতিৰ বাঁহটো পোৱা যায় অসমত? এইটো শুদ্ধটো হ'ব অপশ্যন ডি, 42। নেক্সট কুৱেশ্যন, হুইচ ওৱান ইজ নট এ টাইগাৰ ৰিজাৰ্ভছ অফ আসাম? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন চি, ওৰাংটো হ'ল, এইটো হ'ব ওৰাং, ওৰাংটো টাইগাৰ ৰিজাৰ্ভটো নহয়। আৰু এইটো ভেৰিফাই কৰিবলৈ আপুনি অফিচিয়েল ৱেবছাইটটো চাই ল'ব। নেক্সট কুৱেশ্যন, টোটাল নাম্বাৰ অফ এলিফেণ্ট ৰিজাৰ্ভছ হ'ব ইন আসাম ইজ? অসমত মুঠ হাতী সংৰক্ষিত বনাঞ্চলৰ সংখ্যা হ'ল, শুদ্ধটো হ'ব বি অপশ্যন বি, 5টা আছে মুঠ হাতী সংৰক্ষিত বনাঞ্চলৰ সংখ্যা। নেক্সট,
দ্য দেওধানি ডান্স ইজ অ্যাসোসিয়েটেড উইথ দ্য ওয়ার্শিপ অফ হুইচ গডেস? দেওধানি নৃত্য কোন দেৱীৰ পূজাৰ লগত জড়িত? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন এ মনসা দেৱীৰ লগত দেওধানী নৃত্যটো জড়িত। নেক্সট কুৱেশ্যন, ইন হুইচ ডিষ্ট্ৰিক্ট দ্য ভৰতাল নৃত্য ডান্স ৱাজ ডেভেলপ? কোনখন জিলাত ভৰতাল নৃত্যৰ বিকাশ ঘটিছিল? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন বি বৰপেটা ডিষ্ট্ৰিক্টত ভৰতাল নৃত্যটোৰ বিকাশ ঘটিছিল। নেক্সট কুৱেশ্যন, হু মুভ দ্য আহোম কেপিটেল টু গড়গাঁও ফ্ৰম বকতা? কোনে বকতাৰ পৰা আহোমৰ ৰাজধানী গড়গাঁওলৈ স্থানান্তৰিত কৰিলে? এইটো শুদ্ধটো হ'ব অপশ্যন এক চুকলেনমু। নেক্সট কুৱেশ্যন, হুইচ ওৱান ৱাজ নট এ কেপিটেল চিটি অফ চুতীয়া কিংডম? কোনখন চুতীয়া ৰাজ্যৰ ৰাজধানী চহৰ নাছিল? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন ডি ডিমাপুৰটো চুতীয়া ৰাজ্যৰ ৰাজধানী নাছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য লাষ্ট ৰুলাৰ অফ চুতীয়া কিংডম? কোন আছিল চুতীয়া ৰাজ্যৰ শেষ শাসক? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন ডি নিত্যাপাল। নেক্সট কুৱেশ্যনটো হ'ল, হু ইষ্টাব্লিছড দ্য কোচ ডাইনেষ্টি? কোনে প্ৰতিষ্ঠা কৰিছিল কোচ বংশ? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন বি বিশ্বসিংহ। নেক্সট কুৱেশ্যনটো হ'ল, হুইচ আহোম কিং অৰ্ডাৰ দ্য এক্সিকিউশ্যন অফ হৰি ভূঞান দি চান ইন ল অৱ শংকৰদেৱা? কোন আহোম ৰজাই শংকৰদেৱৰ জোঁৱাই হৰি ভূঞাক ফাঁচীৰ নিৰ্দেশ দিছিল? এইটো অপশ্যন কেইটাৰ মাজত শুদ্ধটো হ'ব অপশ্যন এ চুকলেনমু নিৰ্দেশ দিছিল শংকৰদেৱৰ জোঁৱাই হৰি ভূঞাক ফাঁচি দিয়া। আজিৰ কাৰণে এইকেইটাই। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈও নাপাহৰিব।